জৰাজীৰ্ণ ৰূপত পৰি আছে নুমলীগড়ৰ মৰঙী এটা পশু চিকিৎসা কেন্দ্ৰ। হাবি জংগলে আৱৰি ধৰিছে কেন্দ্ৰটো। নাই কোনো কৰ্মী অথবা পশু চিকিৎসক। নুমলীগড় মৰঙীৰ 2 নং কৈৱৰ্তৰ দৃশ্য আমি দেখুৱাইছোঁ এই মুহূৰ্তত। এটা সময়ত পশু স্বাস্থ্য কেন্দ্ৰটোত গৰুৰ কৃত্ৰিম প্ৰজননৰ লগতে পশু চিকিৎসা ব্যৱস্থা আছিল, কিন্তু আজি বহু বছৰ ধৰি কেন্দ্ৰটো পৰিত্যক্ত হৈ আছে। সম্প্ৰতি জহি খহি গৈছে পশু চিকিৎসা কেন্দ্ৰটো। এই বিষয়ে আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক বিনন ফুকনে। হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড়ৰ মৰঙী মৌজাৰ 2 নং কৈপত্ৰ অঞ্চলত, আৰু ইয়াত ৰাজুমণিক পোনপটীয়াকৈ দেখুৱাবৰ বাবে অনুৰোধ কৰিছোঁ। কৃষিজীৱী ৰাইজৰ একমাত্ৰ ভৰসা আছিল এই যি আচলতে পশুপালন কেন্দ্ৰ, কৃত্ৰিমভাৱে প্ৰজনন কৰা এটা কেন্দ্ৰ। আৰু এই কেন্দ্ৰটো আজি বহু বছৰ ধৰি মৃতপ্ৰায় হৈ আছে, আৰু এনেধৰণে আচলতে হাবিৰ মাজত পৰি আছে এই যি প্ৰজনন কেন্দ্ৰটো। কাৰণ ইয়াত কৃত্ৰিমভাৱে প্ৰজনন কৰা হয় গৰু বা যি পশু সেই পশু, আৰু ইয়াৰ পশু এই অঞ্চলটোৰ চিকিৎসাৰ একমাত্ৰ ভৰসা আছিলে এই কেন্দ্ৰটি। কিন্তু আজিৰ তাৰিখত এইটো মৃতপ্ৰায়, কাৰণ ইয়াত ইয়ালৈ কোনো নাহে বুলি আমি জানিব পাৰিছোঁ। আৰু ইয়াৰ যি ৰূপ, সেই ৰূপে আচলতে মিছা কথা নকয়, কাৰণ কেওফালে হাবি গজি গৈছে আৰু ভিতৰত আচলতে ভগা চিগা যি ঘৰ, সেই ঘৰটোৰ ভগা চিগাৰ অংশ আমি দেখা পাইছোঁ। ইয়াত স্থানীয় কিছু লোক আছে, তেওঁলোকে কৃষি কৰিয়ে এই অঞ্চলটোত আচলতে জীৱিকা উপাৰ্জন কৰে। তো আজিৰ তাৰিখত এই যি কেন্দ্ৰ, কৃত্ৰিম প্ৰজনন কেন্দ্ৰ বা এই যি পশু স্বাস্থ্য কেন্দ্ৰই তেওঁলোকক কেনেধৰণে সহায় কৰিছে মই জানিবৰ বাবে চেষ্টা কৰিম। আপোনালোকে কিমান সহায় পাইছে এতিয়া? হয়, আচলতে বহুত দুৰ্ভাগ্যজনক কথা, আমি ইয়াতে সৰুৰ পৰা আজি ইমান বছৰ মানে অতিক্ৰম কৰিলোঁ, মোৰ প্ৰায় এতিয়া 40 বছৰ পাৰ হৈছে। কিন্তু আজি আমি এই অনুষ্ঠানটো দেখি নিজকে বহুত দুঃখিত হৈছোঁ। চৰকাৰৰ লগত আমি বাৰম্বাৰ মানে অনুৰোধ মানে কৰিছোঁ, তথাপিতো আমাৰ এই প্ৰজনন কেন্দ্ৰটো মানে কোনো এটা ধুনীয়া মানে গঢ় দিবলৈ চৰকাৰৰ কোনো আগ্ৰহ নাই। আজি বাৰম্বাৰ আমি অনুৰোধ বিনয় কৰি আছোঁ, তথাপিতো চৰকাৰে কোনো গা লোৱা নাই। আৰু এটা কথা কওকচোন, আপোনালোকৰ এই অঞ্চলটো সকলো ৰাইজ কৃষিজীৱী, যেতিয়া এই পশুৰ বেমাৰ আজাৰ হয় তেতিয়া এই কেন্দ্ৰটোৰ পৰা আপোনালোকে কিবা সহায় পায়নে এতিয়া, বা ইয়ালৈ কোনোবা আহেনে? হয়, এইটো আচলতে আজি লকডাউনৰ আগতে এজন আমাক এনেই চাব চেণ্টাৰৰ হেৰি হিচাপে দিছিলে এজন, এই তেখেত কিমান ডক্টৰ নহয়, তেখেত এনেই আহিছিলে আৰু চিকিৎসক হিচাপে। এতিয়া তেখেতৰ পৰা আমি অলপ সহায় পাইছিলোঁ। এতিয়া আমাৰ পশু বা ছাগলী গৰু কিবা কিবি অসুবিধা হ'লে আমাক তেখেতসকলে মানে চোৱা চিতাও কৰিছিলে, দৰৱ পাতিও দিছিলে। কিন্তু আজি অলপ দিনৰ পৰা এই অনুষ্ঠানটোলৈ কোনো নহাও হ'ল, চৰকাৰীভাৱে কোনো মানে ডক্টৰ ইয়াত নিয়োগো নিদিয়া হ'ল, আৰু চকীদাৰ এটা নাই, গতিকে গোটেই বস্তুটো জহি খহি মানে নাই মানে মৃতপ্ৰায় অৱস্থা হৈছে। আমি স্থানীয় ৰাইজে বা যুৱকসকলেও আমি এবাৰ ভাগি যোৱা অৱস্থাৰ পৰা মানে ইয়াক মেৰামতি কৰি অলপ কিছু বনাই দিছিলোঁ, কিন্তু চৰকাৰৰ পৰা আমি কোনো ইয়াত সহায় পোৱা নাই। আজি বস্তুটো মানে জহি খহি গৈ আছে, কিন্তু চৰকাৰে কোনো দৃষ্টি দিয়া নাই। নিশ্চয়কৈ আচলতে এইটো এটা আচলতে জহি খহি গৈছে, আৰু ৰাইজে আশা কৰিছে যে, পুনৰ কৈছোঁ, এই কৃষিজীৱী ৰাইজৰ যিহেতু পশুৰ সৈতে তেওঁলোকৰ সম্পৰ্ক আছে, পশুক লৈয়ে তেওঁলোকে আচলতে এটা সপোন দেখে, কাৰণ সেই পশুৰ ওপৰত নিৰ্ভৰ কৰিয়ে তেওঁলোকে খেতি পথাৰত জড়িত হৈ যায়। কিন্তু এতিয়া যিহেতু মৃতপ্ৰায়, গতিকে ৰাইজৰ যথেষ্ট কষ্ট হৈছে, আৰু ইয়াত লিখা আছে কৃত্ৰিম প্ৰজনন উৎপাদন। বিনন ফুকন, আপোনাক ধন্যবাদ জনাইছোঁ।